এতিয়া অলপ ভিৰটো খুলিছে। আমি আকৌ এবাৰ ফুটপাথ দি এবাৰ নাযাই ফেলে মানুহ থকাৰ বাবে ৰাস্তা দি যাই ফেলে যাব ওলাম। ত' ট্ৰেফিকত কেনেকৈ মানে চাইকেল লৈ গ'লেও আপোনালোকে পটককৈ ওলাব পাৰে। মোৰ ইয়াতে দেখা পাইছে মোৰ ইয়াতে এটা স্কুটাৰ আছে, সেইটো মই লগাই লওঁ যেতিয়া মানুহৰ ভিৰ বেছি থাকে। ত' আমি এনেকৈ ক'তো নলগোৱাকৈ ভালকৈ যাবলৈ চেষ্টাটো কৰিম। এতিয়াতো এইখিনিত যাব নোৱাৰি, চ' আকৌ ফুটপাথত উঠিবই লাগিব। জেগা পাৰ কৰি পেলাই এইখিনিত আমি এতিয়া নামি দিওঁ আৰু এইখিনি ক্ৰছিংটো। ফুটপাথত বহুত মানুহ আছে, আপোনালোকে দেখাই পাইছে। আমি তলে দিয়ে যাব লাগিব, উপায় নাই। এতিয়া আকৌ এবাৰ ফচিব লগা হ'ল ট্ৰেফিকত। ভিডিঅ' এংগেলত কিবা দিগদাৰি গ'লে মোক কমেণ্ট ছেকশ্যনত ক'ব, কাৰণ মই এতিয়া নতুনকৈ একদম ষ্টাৰ্ট দিছোঁ। চ' মোৰ এক্সপিৰিয়েঞ্চ ট'টেলি জিৰ', কিন্তু যিখিনি পাৰোঁ মই নিজৰ কষ্ট কৰিয়ে হওক বা কিবাই হওক চেষ্টা কৰি পেলাই আপোনালোকলৈ এটা বেলেগ কণ্টেণ্ট হিচাপে চাওঁ। এটা নতুন কণ্টেণ্ট ক্ৰিয়েটাৰ বা যিয়ে নহওক, নিউ বিয়ে বুলি ক'লে মই একবাৰ বেলেগকৈ ভিডিঅ' বনাই চাওঁ, কাৰণ ডান্স গান এইবিলাকৰ ভিডিঅ'টো চবেই আপোনালোকে দেখাই পাব, বনায়ে থাকে। চ' মই ভাবিলোঁ যে কিয়নো এটা বেলেগ এটা ভিডিঅ' বনোৱা নাযাওক। ঠিক আছে, আমাৰ বাইক স্কুটি গাড়ী চব থকাৰ পিছতো চাইকেল চলাই পেলাই এনেকৈ যদি ভিডিঅ' বনাব পাৰি সেইটো ভালকৈ কামনা কৰিছোঁ মই, যাতে এইটো ছাকচেছফুল হয় আৰু মোৰ কেতিয়াবা ফেন ৰিচটো ভাল হয়, সেইটো কাৰণে মই বিচাৰিছোঁ। এতিয়া মই বৰ্তমান ছেকেণ্ড গিয়াৰত চলাই আছোঁ। এতিয়া আৰু অলপ স্পীড ল'ব লাগিলে মই থাৰ্ড গিয়াৰলৈ শ্বিফ্ট হ'ব লাগিব। এতিয়া মই থাৰ্ড গিয়াৰ দি দিছোঁ আৰু অলপ স্পীড ল'ব কাৰণে। দেখা পাইছে অলপমান স্পীডত চলোৱা হৈছে। তো থাৰ্ড গিয়াৰত দিলে অলপ ভৰিত জোৰটো বেছিকৈ পৰে, চ' থাৰ্ড গিয়াৰত মই সেনেকৈ সদায় চলাই নাথাকোঁ বস্তু। অলপমান এটা অভাৰটেক কৰিব লগা হ'ল ছাইডৰ পৰা কাটি ফেলে। ইয়াতে আপোনালোকৰ দৈনিক অসমত কিবা এটা প্ৰগ্ৰেম চলি আছে, চাব পাৰে। এতিয়া আমি অলপমান চানমাৰি ব্ৰিজলৈকে যাম, তাৰে পিছত এইটো ব্লগৰ সামৰণি মাৰিব লাগিব। আশা কৰোঁ আপোনালোকে যাতে এইটো নতুন চেনেল লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰে, আৰু আশা কৰোঁ যাতে মোৰ চেনেলটো গ্ৰ' হ'লে আপোনালোকৰ চবৰে মৰমটো মই পাওঁ। সেইকাৰণে আহক আগলৈকে গৈ থাকোঁ। আজিৰ এই ভিডিঅ'টো মই ৰাতিহে আপলোড কৰিব পাৰিম, যদি মই আজি সময়টো পাওঁ ভালকৈ, তেতিয়া আপোনালোকক পালে ভাল পাওঁ। এনেকৈ মই আপোনালোকে যে দেখা পাইছে এনেকৈ মই চাইকেলত হাত দুখন এৰি পেলাও চলাওঁ, কিন্তু এইটো মই ৰেকমেণ্ড নকৰোঁ কোনোবা বিগিনাৰ বা বেলেগক চলাবৰ কাৰণে। তাহাঁতৰ বেলেঞ্চ হেৰাব পাৰে, কাৰণ মোক চাব পাৰে এনেকৈ হাত এৰিও। মই এনেকৈ টাৰ্ণিং লৈছিলোঁ বা এনেকৈ লেফ্ট ৰাইট কিবা কৰাটোও মোৰ অভ্যাস হৈ গৈছে। চ' মই কৰাটো বেলেগ কথা, তো মই পটককৈ নতুনকৈ অহাবিলাকক এইটো মই ৰেকমেণ্ড নকৰোঁ কৰিবৰ কাৰণে, কাৰণ এতিয়া হাতটো ধৰা নাই মই, তথাপিও মোৰ আৰামছে স্মুথলি চলি আছে। বাট এইটো নকৰাই ভাল, মই বাৰু কৰাটো বেলেগ কথা। ঠিক আছে, এতিয়া আমি চানমাৰি ব্ৰিজলৈকে যাম। এইখিনিত মানুহ বহুত থাকে কমাৰ্চৰ সন্মুখত, তাতে আমি যাই পেলাই চাওঁ কি কি হৈ আছে কি কি নাই হোৱা। এতিয়া আমি এইফালেদি ৰাইট ছাইডে টাৰ্ণিংটো ল'ম, কমাৰ্চটোতো আগত আছে, সেইখিনিত ষ্ট্ৰীট যাবলৈ দোকানখনৰ ওচৰেদি যাই পেলাই চাওঁ। আজি ছানডে বোলো, পাব্লিক কিমান আহিছে কিমান নাই অহা, এতিয়া ৰাইট ছাইডে ইউ টাৰ্ণটো লওঁ। ঠিক আছে, ফাৰ্ষ্ট গিয়াৰত দিলোঁ, এতিয়া এইখিনিত আপটো উঠি লওঁ। ধুনীয়াকৈ উঠিলোঁ, এতিয়া উঠি পেলাই অলপ আগলৈকে যাওঁ।
পাকলৈকে যাওঁ। অলপ আগলৈকে দেখাই পাইছে পাব্লিক কিমান আছে আজি। আজি অলপ ইয়াতে আহি পেলাই আমি ৰেষ্ট ল'ম অলপ, কাৰণ বহুত দূৰ অলপ চলাই অহা হ'ল আজি। চৰি হান এতিয়া অলপমান নামিম, এক্সেচৰিজৰ কাৰণে বস্তু থৈ দিয়া আছে, ত' এইটোত অলপ পানী খাই লওঁ।